আৰু এটা ভাল খবৰ পাব পাৰে অসমবাসীয়ে। ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে পাব পাৰে এনফৰ্চমেণ্ট ডাইৰেক্টৰেট চমুকৈ ইডিৰ চিফ পদ। এক দুই সপ্তাহৰ ভিতৰতে আহিব নিশ্চিত খবৰ। কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ সংস্থা ইডিৰ সঞ্চালক পদৰ বাবে ইতিমধ্যে তিনিটাকৈ নাম চৰ্চাত আছে আৰু এই তিনিটা নামৰ ভিতৰত অন্যতম হৈছে আই আৰ এছ বিষয়া নীতিন গুপ্তা আৰু প্ৰবীৰ কুমাৰ। আনহাতে 1993 বৰ্ষৰ আই আৰ এছ বিষয়া ৰাহুল নবীনৰ নামো চৰ্চাত আছে। আৰু ইয়াৰ মাজত অন্যতম হৈছে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ নাম। ইয়াৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰৰ অন্যতম সংস্থা এছ পি জি আৰু এন আই এৰ আই জি পি ৰূপে ছবছৰৰ বাবে কাৰ্যনিৰ্বাহ কৰিছে জি পি সিঙে। 1991 বৰ্ষৰ অসম মেঘালয় কেডাৰৰ আই পি এছ জি পি সিং যদি এই পদত অধিষ্ঠিত হয় তেন্তে অসম মেঘালয় কেডাৰৰ আই পি এছ বিষয়া হিচাপে এই পদ লাভ কৰা প্ৰথমগৰাকী ব্যক্তি হৈ পৰিব। উল্লেখযোগ্য যে অসম তথা জম্মু কাশ্মীৰত দীৰ্ঘকাল কাম কৰাৰ অভিজ্ঞতা আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম আছে আই পি এছ জি পি সিঙৰ, যাৰ বাবে কেন্দ্ৰৰ বাছনিত বিগত 7 আগষ্টতে কেন্দ্ৰৰ ডি জি ৰেংক লাভ কৰিছে জি পি সিঙে। চলিত বৰ্ষৰ 31 জানুৱাৰীত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানৰূপে দায়িত্ব গ্ৰহণ কৰিছিল জি পি সিঙে আৰু তাৰ পিছতে 7 আগষ্টত কেন্দ্ৰৰ এপইণ্টমেণ্ট কমিটি ফৰ কেবিনেটে অন্য 13গৰাকী আই পি এছ বিষয়াৰ সৈতে কেন্দ্ৰৰ ডি জি ৰেংক প্ৰদান কৰিছিল জি পি সিঙক। আৰু এতিয়া চৰ্চা চলিছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ সঞ্চালক অৰ্থাৎ চিফ পদো লাভ কৰিব পাৰে জি পি সিঙে। মূলতঃ জম্মু কাশ্মীৰ তথা উত্তৰ পূৰ্বাঞ্চলত সন্ত্ৰাসবাদ বিৰোধী স্থিতি, ড্ৰাগছৰ বিৰুদ্ধে লোৱা অভিযান আদিকে ধৰি কেইবাটাও বিষয়ত দক্ষতাৰে কাৰ্যনিৰ্বাহ কৰাৰ বাবে আই পি এছ বিষয়া জি পি সিঙৰ নাম ইডিৰ দৰে গুৰুত্বপূৰ্ণ পদবীত চৰ্চিত হৈছে। আৰু এটা ভাল খবৰ পাব পাৰে অসমবাসীয়ে। ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে পাব পাৰে এনফৰ্চমেণ্ট ডাইৰেক্টৰেট চমুকৈ ইডিৰ চিফ পদ। এক দুই সপ্তাহৰ ভিতৰতে আহিব নিশ্চিত খবৰ। কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ সংস্থা ইডিৰ সঞ্চালক পদৰ বাবে ইতিমধ্যে তিনিটাকৈ নাম চৰ্চাত আছে আৰু এই তিনিটা নামৰ ভিতৰত অন্যতম হৈছে আই আৰ এছ বিষয়া নীতিন গুপ্তা আৰু প্ৰবীৰ কুমাৰ। আনহাতে 1993 বৰ্ষৰ আই আৰ এছ বিষয়া ৰাহুল নবীনৰ নামো চৰ্চাত আছে। আৰু ইয়াৰ মাজত অন্যতম হৈছে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ নাম। ইয়াৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰৰ অন্যতম সংস্থা এছ পি জি আৰু এন আই এৰ আই জি পি ৰূপে ছবছৰৰ বাবে কাৰ্যনিৰ্বাহ কৰিছে জি পি সিঙে। 1991 বৰ্ষৰ অসম মেঘালয় কেডাৰৰ আই পি এছ জি পি সিং যদি এই পদত অধিষ্ঠিত হয় তেন্তে অসম মেঘালয় কেডাৰৰ আই পি এছ বিষয়া হিচাপে এই পদ লাভ কৰা প্ৰথমগৰাকী ব্যক্তি হৈ পৰিব। উল্লেখযোগ্য যে অসম তথা জম্মু কাশ্মীৰত দীৰ্ঘকাল কাম কৰাৰ অভিজ্ঞতা আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম আছে আই পি এছ জি পি সিঙৰ, যাৰ বাবে কেন্দ্ৰৰ বাছনিত বিগত 7 আগষ্টতে কেন্দ্ৰৰ ডি জি ৰেংক লাভ কৰিছে জি পি সিঙে। চলিত বৰ্ষৰ 31 জানুৱাৰীত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানৰূপে দায়িত্ব গ্ৰহণ কৰিছিল জি পি সিঙে আৰু তাৰ পিছতে 7 আগষ্টত কেন্দ্ৰৰ এপইণ্টমেণ্ট কমিটি ফৰ কেবিনেটে অন্য 13গৰাকী আই পি এছ বিষয়াৰ সৈতে কেন্দ্ৰৰ ডি জি ৰেংক প্ৰদান কৰিছিল জি পি সিঙক। আৰু এতিয়া চৰ্চা চলিছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ সঞ্চালক অৰ্থাৎ চিফ পদো লাভ কৰিব পাৰে জি পি সিঙে। মূলতঃ জম্মু কাশ্মীৰ তথা উত্তৰ পূৰ্বাঞ্চলত সন্ত্ৰাসবাদ বিৰোধী স্থিতি, ড্ৰাগছৰ বিৰুদ্ধে লোৱা অভিযান আদিকে ধৰি কেইবাটাও বিষয়ত দক্ষতাৰে কাৰ্যনিৰ্বাহ কৰাৰ বাবে আই পি এছ বিষয়া জি পি সিঙৰ নাম ইডিৰ দৰে গুৰুত্বপূৰ্ণ পদবীত চৰ্চিত হৈছে। ব্যুৰো ৰিপৰ্ট, ডি ৱাই 365।